অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান তোমালোক কি ধরনের মানুষ মানে মানে তোমালোকে গাড়ি কিনা ফুরা ধন সম্পত্তির ভাবে যুদ্ধ করবলে তোমালোকৰ মূৰটো ঠিক আছে কিন্তু এই লোরাটোর অসুখ হোমিও ডাক্তৰক কৈ কৈ এই ঔষধবোৰ আনি খুৱাই আছে তাতকে চাইল্ড স্পেশালিষ্ট এজনক দেখুৱাই নলাগিলে হেল্ল' হেৰ এপাত কেতিয়া ল'লি তোৰ যে আৰু এটা মস্ত নমুনা দেই হেৰ সেইডালৰ কথা কেনেকৈ পাত দেখিলে অশান্তি লাগে আগৰবাৰ আহিলে গাড়ী কিনিবলৈ টকা লাগে এইবাৰ আহিছ মাটি লিখি দিব লাগে কথাটো হৈছে কি হ'বলৈও একো নাই মই চহৰতে থাকিব লাগিব ল'ৰাটো ডাঙৰ হ'লে চহৰতে থাকিব গতিকে গাঁৱলৈ ঘূৰি অহাৰ কোনো প্ৰশ্নই নুঠে সেইকাৰণে মই ফ্লেট এটা ল'ব খুজিছোঁ গাঁৱৰ মাটি বেছি তই চহৰত ফ্লেট ল'বি গোটেই জীৱনটো ভাড়া ঘৰত থাকিব নোৱাৰি নহয় মই গাড়ী লৈ আহিছোঁ ডক্টৰ এপইণ্টমেণ্ট লৈ আহিছোঁ লওক ব'ল এওঁক এবাৰ সুধি চাওঁ নেকি নালাগে সুধিব এইবোৰ বেলেগ কোনো কাণ্ড জ্ঞান নাই কোনো দায়িত্ব নাই হেল্ল' কোৱা কি ডাক্তৰ আচ্ছা আচ্ছা দেউতাই নিলে হ'ব ঠিক আছে মই অফিচতে আছোঁ আচ্ছা মই পাৰিলে সোনকালে যাম বাৰু দিয়া ঠিক আছে অ'কে মোৰ দেউতা কেনেকুৱা আৰু এওঁৰ দেউতাক কেনেকুৱা নিজেই নাতিনীয়েকক ডাক্তৰৰ ওচৰলৈ লৈ গৈছে ডাক্তৰে একো নাপায় কফ বুলিয়ে ক'ব বাৰু হওক দিয়া শহুৰ সঁচাকৈ এনেকুৱাই হ'ব লাগে দেই ৰিপৰ্টটো লোৱা ডাক্তৰে কৈছে তাৰ হেনো হাৰ্টত সৰু হোল এটা হৈছে ইমিডিয়েট অপাৰেশ্যন কৰাবই লাগিব এইটো অপাৰেশ্যনত দেখোন তাৰ 4,00,000 টকা খৰচ হ'ব তাতে অহা যোৱা থকা খোৱা দৰৱ এইবোৰ চব মিলাই দেখোন 5,00,000 টকাই খৰচ হ'ব গাড়ীখনকে বেচি দিয়া নহ'লে তোমাৰ মগজুত কিবা আছে নাই হে বেংকৰ লোন আছে ৰিচেল ভেলু একদম কম পাম তাতে বেংকৰ লোনৰ পইচাও পকেটৰ পইচাই মাৰিব লাগিব অফিচৰ পৰা একো নাপাবাই নেকি তাৰ নামটো অফিচৰ ইঞ্চুৰেঞ্চত সোমোৱাই নাই নহয় সিহঁতক আৰু নাপাম তেনেহ'লে কোনো উপায় নাই মুঠতে আমাৰ সকলো শেষ হৈ গ'ল ল'ৰাটো চকুৰ সন্মুখতে মৰিব আৰু আমি চাই থাকিব লাগিব গভৰ্ণমেণ্টে বোলে ফ্ৰীকৈ কৰি দিয়ে আমাৰ দৰে চাকৰি কৰা মানুহৰ ল'ৰা ছোৱালীক নকৰে দুখীয়া মানুহৰ ল'ৰা ছোৱালীকহে কৰে তুমিয়ে কিবা এটা কৰা ডক্তৰে কৈছে দৰৱবোৰৰ জোৰত হেনো ছমাহ বা এবছৰ আৰু আৰু তাৰ পাছত এনেকুৱা লাগিছে যেন এইবোৰ শিক্ষা দীক্ষা চব মিছা পৃথিৱীত আটাইতকৈ ডাঙৰ বস্তুটো হৈছে টকা ৰবা অধৈৰ্য নহবা আমি এই কিবা এটা কৰিব লাগিব আচ্ছা তোমাৰ দেউতাই দিব পাৰিব নেকি বাৰু ধাৰলৈ
মই বৰ অফিচৰ পৰা 1 লাখ মান গুতাম ঠিক আছে কালি লৈ মই দেউতাৰ লগত এবাৰ কথা পাতি চাম ৰবা কি যে কৰো নহয় লৰা ছোৱালী নোহোৱাটো অশান্তি কিন্তু এনেকৈ অসহায় পিতৃ হৈ জীয়াই থকাটো বৰ কষ্টকৰ হেৰি পাৰিলে কিবা এটা কৰি টকা অলপ দিয়ে দিয়ক টকা মোৰ নথকা নহয় টকা আছে কিন্তু এটা কথা চিন্তা কৰক আমাৰ অন্য আৰু ল'ৰা ছোৱালী নাই তাই আমি মৰাৰ পিছত এই সকলোবিলাক সম্পত্তি তাইৰে হ'ব কিন্তু এতিয়া যদি এই সকলোবিলাক তাইক দি দিওঁ কেনেকৈ আমাৰ যদি বিপদ এটা আহে আমাক তেতিয়া কোনে দিব মই ঘৰ চলাইছোঁ পেঞ্চনৰ টকাৰে মই মৰি থাকিলে তুমি পেঞ্চনৰ আধা টকা পাবা যদি আমাৰ কোনোবাটোৰ অসুখ এটা হয় কোনে টকা দিব আমাক কোনে চাব সেইবুলি নাতিটোক আমি বিনা চিকিৎসাত ৰাখিম নেকি মোৰ যদি কাইলৈ বিনা চিকিৎসাত মৃত্যু হয় তেতিয়া তুমি কি কৰিবা বা তোমাৰ কোৱা কেতিয়াবা নিজকে বচাব লাগিব তাৰ পিছতহে অন্য এনেকুৱা নহয় যে মেৰুণে ছমাহ বা এবছৰৰ ভিতৰত পইচাটো ঘূৰাই দিব পাৰিব কিন্তু কথাটো বেয়া নহ'বনে বাৰু ঠিক আছে মই 1-2 লাখ দি পেলাই সহায় কৰি দিম কিন্তু ইয়াতকৈ 1 পইচাও মই বেছিকৈ দিব নোৱাৰোঁ আমি মৰাৰ পিছত এই ফ্লেট এই সা সম্পত্তি যিমানবিলাক আছে চব সিহঁত কিন্তু মৰাৰ আগত নহয় মোৰ নিজৰ সন্তান হ'লেও নিদিওঁ মই এতিয়াহে উপলব্ধি কৰিছোঁ গাড়ীখন কিনাৰ বাবে মেৰুণক দেউতাকে কিয় টকা নিদিলে বুজি যে পাইছা 4-5 লাখমান টকাৰ দৰকাৰ হৈছে ইমিডিয়েটলি চোৱা দোস্তি মই ব্যৱসায় কৰা মানুহ ল'ম আৰু দিম এইবোৰ ধাৰ চাৰ কৰিবলৈ নাই অঁ এনে যদি 10,000 লাগে লৈ যোৱা আৰু এটা কথা গাঁৱৰ মাটিখিনি যদি মোৰ নামত লিখি দিয়া তেন্তে দিম দেউতা আহক আহক বহকচোন ৰবা বঢ়িম পাছত তোমালোক তাৰ মাক দেউতাক নে শত্ৰুহে টকাৰ কাৰণে যে পাগলৰ দৰে ঘূৰি ফুৰিছা মোকতো খবৰ এটা দিব পাৰা মাতি পঠিয়ালা যে আৰু কিবা চিন্তাত থকা নিচিনা লাগিছে যে আচলতে মই বৰ ডাঙৰ বিপদ এটাত পৰিছোঁ মোক মানে 4-5 লাখমান টকাৰ দৰকাৰ হৈছে ইমিডিয়েটলি নতুন গাড়ী কিনিলা দেখোন আকৌ ইমান টকাৰ প্ৰয়োজন নে আচলতে গাড়ীখন মই বেংকৰ লোন লৈ কিনিছিলোঁ এতিয়া মই ইমান এটা ডাঙৰ বিপদ হ'ব বুলি ভবাই নাছিলোঁ পাৰিলে দিয়াচোন ধাৰলৈ ধাৰলৈ নহয় যদি মোৰ সুখালীটো চাকৰিটো ফিক্স কৰি দিয়া মই কেছ 3 লাখ টকা দিম আচলতে চাকৰিটোৰ কাৰণে যিমানখিনি কোৱালিফিকেশ্যন লাগে সিমানখিনি তেওঁৰ নাই তুমি মোক ধাৰলৈ দিয়া মই যিমান পাৰো সোনকালে তেওঁক পইচাখিনি ঘূৰাই দিম আৰু মই তোমাক এটা কথা দিলোঁ মই যেনে তেনে চাকৰি এটা যোগাৰ কৰি দিম লাগিলে মই দলিল কৰি দিম চোৱা দোস্তি মই ব্যৱসায় কৰা মানুহ ল'ম আৰু দিম এইবোৰ ধাৰ চাৰ কৰিবলৈ নাই অঁ এনে যদি 10,000 লাগে লৈ যোৱা আৰু এটা কথা গাঁৱৰ মাটিখিনি যদি মোৰ নামত লিখি দিয়া তেন্তে দিম সেয়া দেউতাৰ মাটি মই কেনেকৈ দিম সেইটো তোমাৰ প্ৰব্লেম মোৰ ল'ৰাটোৰ বহুত অসুখ ডাক্তৰে কৈছে তাক বোলে বাহিৰলৈ নিব লাগে বহুত টকাৰ প্ৰয়োজন অ' গজেন অঁ ছাৰ শুনচোন হয় এই মেৰুৰ কিবা ফোন চোন পাইছ নেকি তই অঁ ছাৰ আপুনি একো গম পোৱা নাই নেকি কি গম পোৱা নাই মেৰুৰ ল'ৰাটোৰ বোলে টান অসুখ আপুনি একো গম নাপায় নাই পোৱা সি বোলে ছাৰ গোটেইটো একেবাৰে পাগল হোৱা দিব কি দেউতা আহক আহক বহকচোন ৰবা বঢ়িম পাছত তোমালোক তাৰ মাক দেউতাক নে শত্ৰুহে টকাৰ কাৰণে যে পাগলৰ দৰে ঘূৰি ফুৰিছা মোকতো খবৰ এটা দিব পাৰা
মানে দেউতা আপুনিনো কৰ পৰা দিব? ঠিকেই, মইনো কৰ পৰা দিম? গাড়ী কিনিবলৈ নিদিলোঁ, ফ্লেট ল'বলৈ নিদিলোঁ, কিন্তু এতিয়া মাটি বেছি হ'লেও দিলোঁহেঁতেন, কাৰণ ইয়াত এটা জীৱনৰ কথা আছে, মোৰ নাতিটোৰ জীৱন। দেউতা বহকচোন, আপুনি মোক হাতকেইটা ধুই লওক, মই খবৰটো দিওঁ। নালাগে, এইকেইখন লোৱা, এই দুখন পাছবুক, মেৰুৰ নামত পোষ্ট অফিচত 4,500,000 টকা জমা আছে, সুতবোৰ ইখন পাছবুকত বেলেগে আছে, 1,00,000ৰ ওপৰ হ'ব। NSC কেইখন তোমাৰ নামত আছে, বন্ধকত দিলে তাতো পাবা 1,00,000 টকা। সময়ে সময়ে যে মই চহীবোৰ লওঁ ইয়াৰ কাৰণে, পেঞ্চনৰ সময়ত পোৱা টকা এইবোৰ। তাক ক'বা চেণ্টাৰৰ পোষ্ট অফিচলৈ এবাৰ আহিবলৈ, একেদিনাই চেক পাব, তাৰ চহীতেই হ'ব। দেউতা পোনাটোক এবাৰ চাই যাওঁ, মাককো এবাৰ লৈ আহিম, মেৰু গ'লে লগতে পঠাই দিম বাৰু, মই পিছে এতিয়াই যামগৈ। তই বুঢ়াকালত আমাক চাব লাগে, ল'ৰাক চাব লাগে, কিন্তু তহঁত ৰং চঙীয়া পৃথিৱীখনৰ মোহত ব্যস্ত হ'লি হঁত, আমাক আৰু কি নিৰাপত্তা দিবি? পুত্ৰ সদায় পুত্ৰ, পিতা পিতাই, পিতাকে সদায় আৱৰি ৰাখে। তহঁতৰ সদায় সন্দেহ সেউতীৰ লগত মোৰ সম্পৰ্ক লৈ। শুন, বুধিন মোৰ ভাতৃসম আছিল, মৰিবৰ সময়ত সি কৈ গৈছিল সেউতীক চাবলৈ, তাইক মই চাকৰিটো দিয়াব নোৱাৰিলোঁ, কাৰণ MLA আৰু আমাৰ গাঁৱৰে বহুতে শত্ৰুতা কৰিলে, উপায় নাপায় তাইক মই পোষ্ট অফিচৰ এজেঞ্চি দিয়ালোঁ, তাই মানুহৰ ঘৰে ঘৰে গৈ পাছবুকৰ টকা গোটাই NSC খোলাই, তেনেকৈয়ে চলি আছে। এইবোৰ টকা মই তাইৰ যোগেদি ডাকঘৰত জমা থোৱাইছোঁ, মাৰে তাইক আমাৰ ঘৰলৈ অহাত বাধা দিছিল, সেইকাৰণে মই তাইক পোষ্ট অফিচৰ টকা বাটতে দিওঁ, তাইৰ ঘৰলৈ যাওঁ মই তাইৰ ছোৱালীজনীক পঢ়ুৱাবলৈ, কাৰণ সেউতীয়ে তাইক টিউচন এটা যোগাৰ কৰি দিব নোৱাৰে। পোষ্ট অফিচত টকা জমা থোৱাৰ কথা মই তহঁতক কোৱা নাছিলোঁ, কাৰণ জনা হ'লে তহঁতে নি সেই টকাৰে গাড়ী কিনিলিহেঁতেন, ফ্লেট ল'লিহেঁতেন। ধন মানুহক বিপদত লাগে, গতিকে মই লুকুৱাই থৈছিলোঁ, মাৰকো কোৱা নাছিলোঁ, নহ'লে তোক কৈ দিলেহেঁতেন, আৰু এতিয়া এই অৱস্থাত মাটি বাৰী সোপাকে বেচিব লগা হ'লহেঁতেন। হ'ব হ'ব, তই বুঢ়াকালত আমাক চাব লাগে, ল'ৰাক চাব লাগে, কিন্তু তহঁত ৰং চঙীয়া পৃথিৱীখনৰ মোহত ব্যস্ত হ'লি হঁত, আমাক আৰু কি নিৰাপত্তা দিবি? পুত্ৰ সদায় পুত্ৰ, পিতা পিতাই, পিতাকে সদায় আৱৰি ৰাখে। অ যা সেউতীৰ লগত পোষ্ট অফিচলৈ যা, সময় হাতত কম। আপুনি মোক ক্ষমা কৰিব, তই মোক বেয়া নাপাবি। হেৰৌ, এতিয়া কন্দা কটাৰ সময় নহয়, যা, মোৰ পোনাটোৰ চিকিৎসাৰ কথা আছে, যা বাবা। অভিমান মনত রখা তুই তান, সরু সরু অভিমান মনত রখা তুই তান, আবেগর কোলাতে জীবন এনে কয়ে উমলে, পরে কি জানে আপনে বিচারে
আজি বুকুতে সেনেহা বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া ইয়া বড় থুলুকা মরমে বুঝে অভিমান সকলোৱে ভাবে দুৰ্যোধনৰ কাৰণে কুৰুক্ষেত্ৰ যুদ্ধখন হৈছিল বুলি। দুৰ্যোধন অহংকাৰী আছিল, দাম্ভিক আছিল আৰু সেই অহংকাৰে তাৰ পতন আনিছিল। মই আধুনিক কালৰ দুৰ্যোধন। পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী অভিমান উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।